এটা বিষয় উখাপন হৈছে যে আয়ুষ্মান ভাৰতত আমি প্ৰাইভেট নাৰ্ছিং হোমসমূহত আগতে যেনেকৈ সকলো কাম প্ৰাইভেট নাৰ্ছিং হোমত কৰা হৈছিলে আমি এটা নিয়ম কৰিছোঁ যে আয়ুষ্মান ভাৰতৰ গুৰুতৰ অসুখবিলাক যিবিলাক আমাক হাৰ্ট ট্ৰাঞ্চপ্লান কিডনী ট্ৰাঞ্চপ্লান সেইবিলাক আমি প্ৰাইভেট নাৰ্ছিং হোমতো কৰিম চৰকাৰী হস্পিতালত কৰিম কিন্তু প্ৰসৱ সৰু সৰু প্ৰচিডিঅ'ৰ আমি প্ৰাইভেট নাৰ্ছিং হোমবিলাকতো খুলি দিয়াৰ বাবে চৰকাৰী চিকিৎসালয়সমূহে বিভিন্ন ধৰণে ক্ষতিৰ সন্মুখীন হৈ আছিলে আৰু বহু সময়ত দুৰ্নীতিৰো বিশাল অভিযোগ আহিছিলে সেইকাৰণে অসম চৰকাৰে এটা সিদ্ধান্ত লৈছে যে আয়ুষ্মান ভাৰতৰ কাৰ্ডত আমি সেইবিলাক বেমাৰহে নাৰ্ছিং হোমত যাব পাৰিম যিবিলাক ক্ৰিটিকেল চৰকাৰী হস্পিটেলত সম্ভৱ নহয় তেনেকুৱা আমি তিনিশ প্ৰচিডিঅ'ৰ প্ৰাইভেট আৰু চৰকাৰী নাৰ্ছিং হোম দুয়োটাতে ৰাখিছোঁ কিন্তু বাকী কামবিলাক আমি চৰকাৰী চিকিৎসালয়ত আমি কৰিম কেঞ্চাৰৰ চিকিৎসা বি বৰুৱা কেঞ্চাৰ হস্পিটেলত কৰিম গুৱাহাটী মেডিকেলত কৰিম স্থাপিত হোৱা চিকিৎসালয় কিন্তু প্ৰাইভেট নাৰ্ছিং হোমবিলাকত সৰু সৰু বেমাৰৰ চিকিৎসাৰ কাৰণেও যাওঁ তেওঁলোকে চিকিৎসাৰ কাৰণে আয়ুস্মান ভাৰতৰ কাৰ্ডখন লয় কিন্তু লগত আৰু বহুত অতিৰিক্ত টকাও লয় চৰকাৰী হস্পিটেলত অন্ততঃ তেনে ঘটনা নহয় চৰকাৰী চিকিৎসালয়সমূহ শক্তিশালী কৰাৰ বাবে লোৱা প্ৰচেষ্টাৰ অংশ হিচাপে আয়ুস্মান ভাৰতৰ এতিয়াৰ পৰা সকলো প্ৰচিডিউৰ প্ৰাইভেট নাৰ্ছিং হোমত নাথাকিব গুৰুতৰ অসুখবিলাকহে প্ৰাইভেট নাৰ্ছিং হোমত থাকিব এই কথাটোৰ কাৰণে আমি কোনেও বেয়া পাব নালাগে চৰকাৰী হস্পিটেলবিলাক সুদৃঢ় কৰা ভাল কৰা আমাৰ দায়িত্ব আৰু যদি আমি চৰকাৰী হস্পিটেলবিলাক এৰি দিওঁ সুদৃঢ় নকৰোঁ আৰু প্ৰাইভেট হস্পিতালক যদি আমি বছৰি দুশ তিনিশ চাৰিশ কোটি টকা চৰকাৰৰ পৰা দি থাকোঁ তেতিয়াহ'লে এটা সময়ত আমাৰ চৰকাৰী চিকিৎসালয়বিলাক এক প্ৰকাৰ মৃত্যুমুখী হৈ পৰিব মই ভাবোঁ যে এই সৰু সংশোধনটোত আপোনালোক সকলোৱে সহযোগিতা কৰিব পুনৰ এবাৰ ধন্যবাদ অহাকালি ৰাতিপুৱা দহ বজাত ইউনেস্কৰ বিশেষ ঘোষণাটো শুনিবৰ বাবে আমি সকলোৱে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰিম মই নাজানো মোৰ ৰাতি টোপনি আহিব নে নাহিব কিন্তু দহ বজাত ঘোষণাটো শুনিম আৰু যদি সকলো ঠিকে থাকে থাকে মুখ্যমন্ত্ৰী হোৱাৰ পিছত কৰা যিবিলাক মানুহে বহুদিনলৈ সোঁৱৰণ কৰিব চৰাইদেউৰ মৈদ মৈদাম ইউনেস্কৰ ৱৰ্ল্ড হৰিটেজ হেৰিটেজ মোৰ ৰাজনৈতিক জীৱনৰ এক ডাঙৰ প্ৰাপ্তি হৈ ৰ'ব বহুত বহুত ধন্যবাদ